অভাবনীয় দুর্বিষহ, জিয়াই থাকার দুর্বার হেঁপাহ, পথৰ মৃত কুকুৰ হৈছে খাদ্য। এইটো জয়পুৰ দিল্লী ৰাষ্ট্ৰীয় ঘাইপথ। স্বাভাৱিক অৱস্থাত সদা ব্যস্ত এই ঘাইপথটো, কিন্তু এতিয়া লকডাউনৰ সময়, গতিকে খালী ৰাষ্ট্ৰীয় ঘাইপথটো। দুই এখন মালবাহী ট্ৰাক আৰু চেগা চৰকাকৈ ব্যক্তিগত বাহন চলিছে। হঠাৎ এখন গাড়ীৰ আৰোহীৰ চকু পৰিল পথৰ ওপৰত কিবা খাই থকা এই মানুহজনৰ ওপৰত। ওচৰ চপাই নিলে গাড়ীখন, প্ৰত্যক্ষ কৰিলে মানুহজনে খাই আছে এটা মৰা কুকুৰাৰ মাংস। আপোনাৰ হয়তো শুনিয়েই উকালি আহিব খুজিছে, কিন্তু আজি এই সত্য, এয়াই বাস্তৱ। ক্ষুধা বৰ নিষ্ঠুৰ, ই মানুহক যিকোনো পৰ্যায়লৈকে লৈ যাব পাৰে। এতিয়া চাওক জয়পুৰৰ পৰা দিল্লীলৈ গৈ থকা প্ৰধুমান সিং নামৰ আৰোহীজনৰ মহানুভৱতা। গাড়ীত থকা খাদ্যৰ পেকেট এটা দি থৈ গ'ল প্ৰৱজিত ক্ষুধাটোৰ শ্ৰমিকজনক। শ্ৰমিকজনক সাৱধানো কৰি গ'ল, এনে কাম কেতিয়াও নকৰিব। আন সকলোকো ক'লে, এনেসকলৰ প্ৰতি সহায়ৰ আৰু মৰমৰ হাতখন আপোনালোকেও আগবঢ়াই দিয়ক। হয়, পৃথিৱীখন একেবাৰে শেষ হৈ যোৱা নাই, বহু ভাল মানুহ এতিয়াও আছে এইখন পৃথিৱীত। সেয়েহে পৃথিৱী এতিয়াও ধুনীয়া, এয়াই জীৱন। কৰোণা লকডাউনেই সকলোকে শেষ কৰি থৈ গ'ল, মানুহৰ জীৱনৰ দাম ফুটা কৰি হ'লগৈ। ব্যুৰ' ৰিপৰ্ট, প্ৰাগ নিউজ।